মানে ৰাতিপুৱাই মারপিট আৰম্ভ কৰে, 7টা বজাতে মাৰিব লৈছিলে, ডিঙিত চেপা মাৰি ধৰিছিলে, অলপমান চাইকলজিকেল প্ৰব্লেম আছে চাগে তেখেতৰ। ৰাতিপুৱা ৰাতি ঠিকে আছিলে, ৰাতিপুৱা 5টা বজাত তেখেতে কিবা কিবি আসন চাসন কৰে, ময়ো অলপমান কৰিব লৈছিলোঁ, বিনা কাৰণত মোক আকৌ উল্টা পুল্টা কুৱেশ্যন কৰি মোক মাৰিবই ল'লে। মই কৈছোঁ হে তোৰ মাৰ খাই থাকিম নেকি আৰু, বিনা কাৰণত একোৱে নকৰোঁ, ভাত ৰান্ধি বহি আছোঁ ইয়াতে, গুচি আহিলোঁ আৰু, নাথাকোঁ মই নোৱাৰোঁ আৰু, কিন্তু মৰি যাব লাগিব। জীৱনটো বিৰাট জটিল, সেইটোৱে বুজি পালোঁ। আৰু মই ভাবোঁ যে মানুহ যিমান হয়তো বেছি কোমল অন্তৰৰ হৈ আজিৰ তাৰিখত লাভ নাই, মানুহে হয়তো ভাবিব পাৰে অসমৰ ল'ৰা নাপালি নেকি, কিবা নাপালি নেকি, অসমৰ ল'ৰাৰ লগতেতো বিয়া হ'ম বুলি ভাবি আছিলোঁ, তেতিয়ানো কি হ'ল? অসমবাসী ৰাইজক মই এটা সৰুকে এটা ৰিকুৱেষ্ট খুজিছোঁ, ৰিকুৱেষ্ট প্লিজ, আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব দেই, প্লিজ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব দেই। তো কাৰণ কেলে মই এই শ্যামন্তিকা এইটো ইণ্টাৰভিউটো মই মানে কালি ৰাতি চাইছিলোঁ দেই, শ্যামন্তিকা ইণ্টাৰভিউটো চাই পিনে মোৰ একদম বহুত দুখ লাগিলে, বহুত দুখ লাগিলে, মানে মোৰ ইমান দুখ লাগিলে, মানে মানুহৰ জীৱনত কেনেকুৱা ধৰণৰ সমস্যা আহি যায় মানুহৰ জীৱনত। তো মই মানে ইণ্টাৰভিউটো চাই মানে ৰ'ব নোৱাৰিলোঁ, মানে মোৰ এনেকুৱা দুখ লাগিলে, এনেকুৱা দুখ লাগিলে দেই, মই কিন্তু ৰ'ব নোৱাৰিলোঁ। কিন্তু মই এটা এটা মই এটা আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, মুঠৰ সৰুকৈ এটা ৰিকুৱেষ্ট খুজিছোঁ দেই, আপোনালোকে এই ৰিকুৱেষ্টটো কিন্তু মানিব দেই, এইটো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আকৌ দেই, একদম নকৰিলে মোৰ কিন্তু একদম মোক একদম বহুত দুখ লাগিব মনটোলৈ দেই। তো কি হ'ল দেই, মই মানে হেৰি একদম জানমনি দিনৰ পৰাই, একদম জানমনি দিনৰ পৰাই মই একদম মানে একদম মই ফ'ল' কৰি আহিছোঁ, মই একদম জানমনি থাকে দেই, সৌহিদিনা আবেলি পৰত, আপোনালোকে চবেই শুনিছে, তো পানী অনা নৈ ৰেঘাটত জোকে ধৰিছিলে তোমাৰ ভৰি কলা ফুলত, আপোনালোকেতো চবেই এই গানটো শুনিছে। তো মই সেই গানটোৰ পৰা মানে মই জানমনিক ফ'ল' কৰি আহিছোঁ, তো মানে একো মাধ্যমো নাই যোগাযোগ কৰিবৰ কাৰণে, মানে কথা পতা কোনো হেৰিয়ে নাই, আৰু মানে মানে একো আগতেতো মানে মোবাইল চোবাইলো নাছিলে, মানে আগতে তো এনেকৈ ফ'ল' কৰি মনত ভাবি থকা ভাগে ৰখি গ'ল কথাটো। তো মানে এতিয়া এটা মই মাধ্যম পাইছোঁ, যিহেতুকে মোৰ এই ইউটিউব চেনেলটো খুলি লৈছোঁ, তাৰপিছত এইটো এটা মোৰ এটা মাধ্যম হৈ গ'ল, মোৰ এই ইউটিউব চেনেলৰ যোগেদিয়ে মই এটা মানে আপোনালোকক অনুৰোধ কৰিছোঁ, কিন্তু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব দেই। তো এই ভিডিঅ'টো মুঠৰ ওপৰত আপোনালোকে এনেকুৱাই শ্বেয়াৰ কৰিব, এনেকুৱাই শ্বেয়াৰ কৰিব যাতে জানমনিয়ে মোৰ এই ভিডিঅ'টো পায়গৈ দেই, পাব লাগিব, কিন্তু আপোনালোকে এইটো সহায় কৰিব দেই। তো মই এটা হাত যোগাই কৈছোঁ, তো মই জানমনিক মই বিয়া পাতিম, মই জানমনিক বহুত ভাল পাওঁ, তো মই একদম পুৰা অপেন কৰিছোঁ, আৰু আপোনালোকেতো জানেই মই যি কওঁ একদম মানে খোলা খুলিয়ে কথাখিনি কওঁ, মানে মানে অপেন আৰু ন, মানে আৰু ভাল পোৱাটো কোনো ডাঙৰ কথা নহয়, ভাল চবকে পাব পাৰি, কিন্তু মই ডাইৰেক্ট অপেন কৰিছোঁ, মই জানমনিক মই বিয়া পাতিম, মই একদম ডাইৰেক্ট কৈছোঁ ছ'চিয়েল মিডিয়া যোগেদি, মই এইটো প্ৰপ'জ কৰিছোঁ, যাতে প্ৰপ'জটো একচেপ্ট কৰে নকৰে কিন্তু জানমনিয়ে জানিব, এইটো কৰে নকৰে, কিন্তু মোৰ ফালৰ পৰা এইটো ডাইৰেক্ট কৈছোঁ, মই জানমনিক মই বিয়া পাতিম, তো আপোনালোকে খালি জানমনিক মোৰ এই ভিডিঅ'টো ডিষ্ট্ৰিবিউচন কৰাবগৈ, আপোনালোকে শ্বেয়াৰ কৰিব দেই, তো মই অনুৰোধ কৰি কৈছোঁ। কাম কেলে খালি আকৌ মই অকণমান দুখীয়া আকৌ দেই, মানে পইচা পাতি অকণমান দিগদাৰ হয় বাৰু, মই খেতি চেতি কৰোঁ, খালি জানমনি এটা কি ভাবে আৰু, কিন্তু মই হ'লে আকৌ একদম মোৰ ওচৰত একদম বিয়া পাতিবলৈ মই ৰাজি আছোঁ। তো মোক যেনে দেখিবলৈ ভাল লাগে নে লাগে নাজানো, কিন্তু মই নিজকে বহুত ভাল পাওঁ, নিজৰ চেহেৰাটো বহুত, কাৰণ কেলে মই নিজৰ চেহেৰাটো নিজে বহুত ভাল পাওঁ, কিন্তু জানমনিৰ পৰা পচন্দ কৰে নকৰোঁ, মই কিন্তু জানমনিক বহুত পচন্দ কৰোঁ, বেলেগ ভাল পাওঁ, মানে মই শকত পাকত এনেকৈ লাহে এনেকৈ শকত পাকত মানে বগা মই এনেকুৱাই বিচাৰি আছিলোঁ, কিন্তু ইমান দুখ ন, সেইকাৰণে দুখৰ কাৰণে মই এতিয়া দুখৰ সমভাগী হ'ম, মই জানমনিক বিয়া পাতিম। তো খালি আপোনালোকে একদম এইটো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব দেই, সঁচাকৈ কৈ আছোঁ, মই এইখিনি এনেই ধেমালিত কৈ আছোঁ বা কিবা কৈ আছোঁ বুলি আপোনালোকে নাভাবিব, একদম সঁচা কথা কৈছোঁ, মই একদম মানে জানমনি যদি ৰাজি হয় কিন্তু মই জানমনিক বিয়া পাতিম দেই, সঁচা কথা কৈছোঁ, খালি আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। খালি এটা কথা মই খেতিহে কওঁ আকৌ দেই, মানে এই বোকা পানী গোন্ধটো ল'ব পৰা পাৰিব পাৰিব নহয় এতিয়া জানমনিয়ে, আপোনালোকে চাওক এইবোৰ আমাৰ মাটি হয় এইবোৰ, এইবোৰ এতিয়া হাল চাল বোৱাব লাগিব, এতিয়া এডোখৰ হাল বোৱালোঁ, তাৰপিছত এডোখৰ পানী নাই, আৰু পানী হ'লে একেচৰে হাল বোৱাই দিম, একেচৰে হাল চাল বোৱাই ৰুবলৈ দিম আৰু, তো সেইটো কাৰণে কৈছোঁ, পাছত বাৰু টেনশ্যন নাই, এনেও পইচা পাতি হ'বই বাৰু, টেনশ্যন সুখত থাকিব পাব, আকৌ টেনশ্যন নাই আকৌ দেই, মই এনেও এইটো নিজৰ ওপৰত দৃঢ় বিশ্বাস থাকিলে মানে চব কাম কৰিব পাৰে বুলি কথা এষাৰ আছে নহয়, জানমনি একদম তুমি চিন্তাই নকৰিবা, মই ক'লো নাই মই পাছত একদম পূৰা তোমাৰ সুখত আহিম, খালি প্ৰথমতে আহি পিনে হ'লে কিন্তু অকণমান খেতিত ৰোৱা চোৱা কৰিব লাগিব দেই,
মই পাছত কিন্তু টেনশন লওঁ মই এইটো নিজৰ ওপৰত বিশ্বাস আছে মই একদম মানে আমাৰ ঘৰ যেনিবা গোলাঘাট ডিষ্ট্ৰিক্ট মেয়াপানী এক নং ওপৰত আনি থয় মই এইটো টানি গাঁৱত মই এক নম্বৰ ধনী মানুহ হ'ম মানে এইটোৱে অকল যেন ধন টকা পইচা গোটাই যেন মই নিজৰ কাৰণে ধনী সেইটো কথা নহয় মই নিজৰ লগতেও মই আনৰ কথাও চিন্তা কৰিম মানে সমাজৰ কথাও চিন্তা কৰিম তো মই তেনেকৈ মোৰ নিজৰ ওপৰত দৃঢ় বিশ্বাস লাগিলে এতিয়া লাগিলে বিয়া নাপাতিলেও নাই লাগিলে মোৰ লগত যোগাযোগটো ৰাখিলেও হ'ব লাগিলে ধনী হ'লে আহিবা হ'লতো তো সেইটো কাৰণে কৈছোঁ মই কিন্তু এই কথা আকৌ মই এইটো প্ৰপ'জেলটো দিছোঁ যেন মই এইটো জানমণিক মই বহুত ভাল পাওঁ আই লাভ ইউ জানমণি মই জানমণিক বিয়া পাতিম তো আপোনালোকে খালি একদম ভিডিঅ'টো খালি শ্বেয়াৰ কৰিব দেই শ্বেয়াৰ নকৰাকৈ নাথাকিব মই ডাইৰেক্ট কৈছোঁ ছ'চিয়েল মিডিয়া মাধ্যমৰ যোগেদি ডাইৰেক্ট অপেন কৈছোঁ একদম ডাইৰেক্টে কৈছোঁ তো মানে এনেকুৱা মানে গম আছে মানুহৰ জীৱনত গম পালে নাই তো এতিয়া মই এতিয়া জানমণিক ভাবি আছিলোঁ দেই মানে শ্যামন্তিকাক মানে শ্যামন্তিকাক ভাবি আছোঁ যেন ইমান হাঁহি ধেমালিকে থাকে মানে বহুত ভাল বা কিবা তেনেকৈ ভাবিছিলোঁ কিন্তু যে এনেকুৱা এটা প্ৰব্লেম বুলি নাজানো নহয় ইণ্টাৰভিউটো চাই পেলাইহে গম পালোঁ যেন কিমান দুখ মানে গিৰিয়েকে কৈছে দৰ্জা মাৰি পিনে ভিতৰত ভৰাই থৈ দিয়ে কৈছে ৰাতিপুৱাই মাৰিবলৈ ষ্টাৰ্ট কৰি দিছে কেনেকুৱা হ'ব লাগিব মইতো সেইটোতো এতিয়া মোৰ ইমান খং উঠিলে মই কাৰণ কেলৈকে জানমণিক মই বহুত ভাল পাওঁ তই এতিয়া জানমণিৰ কথাখিনি শুনিলোঁ নহয় ন মই সেইটোক মই এইটো এইটো কালপিতটোক কলকাতাৰ সেইটো যোনটোলৈ বিয়া পাতিছিলে নহয় এতিয়া তাক এনেকুৱাখিনি কৰিলে তাক কালপিতটোক পালে মই গৌৰৱিতন দিম আকৌ দেই এইটো সঁচা কথা কৈছোঁ জানমণি তুমি এইটো বেয়া পালেও পাবা মই নাজানো কিন্তু তাক মই কিন্তু গৌৰৱিতন দিম আকৌ তোমাক কেলৈ এনেকুৱাখিনি কৰিব হা এইটোতো কৰিব নালাগে নহয় হা ইমান ধুনীয়া এজনী ছোৱালী ইমান বগা ইমান শকত পাকত আমি এইটো জানমণি বুলি ক'লে ৰ'বই নোৱাৰোঁ আগতেতো আমি জানমণি বুলি ক'লে একদম কেনেকুৱা একদম জানমণি বুলি ক'লে জানমণি প্ৰত্যেকটো মানে চি ডি ডিছ নোচোৱাকৈ থাকিব নোৱাৰোঁ হা সি নি পিনে ইমান ধুনীয়া ছোৱালীজনীক মানে সি বৰবাদ কৰিলেগৈ জীৱনটো হে হ'লেও তুমি টেনশ্যন নল'বা জানমণি মই আছোঁ মই তোমাক বিয়া পাতিম এইটো কোনো উপলিহে কৰা নাই কাৰণ কেলে বৰষাৰণীয়ে দেখোন সেইটো তালৈ বিয়া পাতিছে দেখোন ভাস ক'লে আপোনালোকে চিন্তা কৰক মই কেলৈ নোৱাৰিম এইটো তোমাক বিয়া পাতিবলৈ খালি তুমি ৰাজি হ'লেই হওক মই কিন্তু বিয়া খালি মই অকণমান দুখীয়া খালি দেই এইটো খালি তুমি মেনেজ কৰিব পৰা নহয় নাজানো কিন্তু মই খালি অলপ দুখীয়া তো সেইটো কথা বাদ দিয়কচোন বাৰু মানে ইমান মানে তোমাক ইমান ঠগিব পাৰে নে বাৰু মানুহে তোৰ নয়ন নীলিমো ঠগি দিলে তোমাক আমিতো নয়ন নীলিমৰ লগতহে বিয়া হ'ব বুলি ভাবি আছিলোঁ নয়ন নীলিম ইমান ঠগি দিব নালাগে নহয় এইটো হা সেই টক শ্ব'টোত মই যোৱা বছৰতে টক শ্ব'টোত সেইটো নয়ন নীলিমৰ বন্ধু চিনেমাখন যেতিয়া ওলাইছিলে নহয় তেতিয়াহে গম পালোঁ কথাখিনি হে ইমানে ঠগিব নালাগে নহয় ছোৱালী জীৱন হয় ছোৱালী জীৱনটো ইমান ধ্বংস কৰিব নালাগে নহয় হা মই নয়ন নীলিমৰ যোৱা বছৰ এইটো ইণ্টাৰভিউটো চাইহে গম পালোঁ সিমান ৰহস্য অসমবাসীতো চবেই গম পায় এইটো নয়ন নীলিমৰ লগতে বিয়া হ'ব বুলি চবেই গম পাইছিলে কিন্তু সি ইমান ঠগ্ৰামী বুলি ভবা নাছিলোঁ আকৌ দেই কিন্তু তোমালোকে এইটো ইণ্টাৰভিউটো পাতিছিলা এইবোৰ কিবা প্লেনিং কৰি পতা গৈছিলে নে কি কিন্তু নাজানো আকৌ দেই মানে আমি প্লেনিং বুলি ভবা নাই কিন্তু মই এইটো বন্ধু চিনেমাখন আহিছিলে যেন সেইটো কাৰণে ৰিলিজ দিবৰ কাৰণে বা কিবা আমি প্লেনিং বুলি তেনেকৈ মানে এটা মুহূৰ্ত ভাবিবলৈ বাধ্য হৈ গৈছিলোঁ কাৰণ কেলে তাৰপিছত আকৌ কৰ ৰেকৰ্ডিংটা ভাই হৈ গৈছিলে নে তোমালোকক যেন কৈছে মাই এইটো নয়ন নীলিমে কৈছে যেনিবা অঁ হেৰি শ্যামন্তিকা মানে এনেকৈ কৈছে বোলে হেৰি মোৰ বন্ধু চিনেমাখন ৰিলিজ হ'ব প্ৰিমিয়াৰ শ্ব' তাৰ চাবলৈ মাতিছোঁ বুলি এনেকৈ ফোন কৰিছিলে নহয় তেতিয়া যেনিবা হেৰি তোমাৰ গা বেয়া আছিলে তুমি আহিব নোৱাৰা বুলি ক'লা তো তেনেকুৱা সি ইমান ঠগ্ৰামী হ'ব নালাগে নহয় কেলৈ ঠগি দিলে বা আমি ৰাইজে যোনটো জানিছোঁ যোনটো বুজিছোঁ সেইটো কথা কৈছোঁ দেই নয়ন নীলিমৰ লগত মানে তোমাৰ মানে বিয়া হ'ব বুলি আমি চবেই গম পাওঁ আমি চবেই গমেই এনেকৈ ভাবি থাকোঁ তো সেইটো যি হ'ল হ'ল বাৰু তাৰপিছত হ'লেতো তোমাৰ আকৌ নেক্সট তোমাৰ জীৱন বোলে হাঁহি বিৰিঙি আহিছিলে ন তই আকৌ সেইটো কলকাতা সেইটোৱেনো কেলে ইমান ঠগি দিব লাগে নাবাৰু মই তাক কালে গৌৰৱিত দিম আকৌ কাৰণ কেলে মই যাক ভাল পাওঁ নহয় ন এই ভাল পোৱা মানুহগৰাকীক যদি কোনোবাই কিবা অত্যাচাৰ কৰিব কোনোবাই কিবা কৰিব মই কিন্তু সহ্য কৰিব নোৱাৰোঁ মই টক শ্ব'টো চাই মই ৰ'ব নোৱাৰিলোঁ মই কালি গোটেই সম্পূৰ্ণ টক শ্ব'টো চাইছোঁ গম পাইছা নাই এইটো সাক্ষাৎকাৰটো মই সম্পূৰ্ণ চাইছোঁ মই চাই সেয়া ৰ'ব নোৱাৰিলোঁ আকৌ মই এতিয়া মানে এতিয়া ভাবিছিলোঁ আৰু মানে তুমি আকৌ বিয়া বা পাতা নাই পাতে কিন্তু হ'লেও মই পাতিম মই এইটো তোমাক মই প্ৰস্তাৱটো দিলোঁ কিন্তু প্ৰস্তাৱটো এইটো তুমি কেনেকৈ গ্ৰহণ কৰা কি কথা নাজানো কিন্তু ৰিপ্লাই এটা দিলে ভাল পাম আৰু কিন্তু মই সমগ্ৰ অসমবাসীক এইটো কথাটো কৈ দিছোঁ এইটো ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব দেই ঠিক আছে তই শ্বেয়াৰ নকৰাকৈ নাথাকিব আকৌ তই শ্বেয়াৰ কৰি দিব শ্বেয়াৰ নকৰাকৈ নাথাকিব আকৌ আপোনালোকক মই এইটো বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ তুমি শ্বেয়াৰ কৰি দিয়ক যাতে এইটো জানমণিয়ে মোৰ এই ভিডিঅ'টো চাব পাৰে তেতিয়াহে গম পাব মোৰ মনৰ ভাৱটো নহ'লে কাক প্ৰকাশ মোৰ ফোন নাম্বাৰ নাই ফোন নাম্বাৰটো কাৰণে ডাইৰেক্ট ফোনে কৰিলোঁ বা ইনষ্টাগ্ৰামত চাই মেছেজ কৰিলোঁ কিন্তু একো ৰিপ্লাই নিদিয়ে সেইটো কাৰণে ৰিপ্লাই নিদিয়া কাৰণটো এইটো মানে ধেৰ অসংখ্য মানুহে মেছেজ কৰি থকাটো সেইটো কাৰণে মই সেইকাৰণে এইটো ডাইৰেক্ট ভিডিঅ' প্ৰস্তুত কৰি ডাইৰেক্ট কৈছোঁ যেন মই শ্যামন্তিকা শৰ্মাক বিয়া পাতিম আৰু যদি আহে যদি মই এইটো মই আনিম কিন্তু খালি মই দুখীয়া কাৰণে সম্পূৰ্ণ কথা কৈছোঁ মই কিন্তু দুখীয়া মানে মই খেতি কৰোঁ আপোনালোকে দেখিছোঁ এইবোৰ খেতি কৰোঁ সেই পাহাৰ হাইখন ওচৰতে যাওঁ পাহাৰ কিনা মানুহ আৰু আমি মানে কথা যি কওঁ আমি অপেন কৰোঁ একদম খোলাখুলি কথা মই এইটো জানো যে ভাল পোৱাটো কোনো অপৰাধ নহয়
তো হেতু কারণে মই নিজৰ কথাটো মই এটো আপোনালোকৰ আগত শেয়ার কৰিছো ভাল পাটো কোনো অপৰাধ নহয় মানে মই আৰু মোৰ কথাটো কৈছো যেন মই সমাজিক বিয়া পাতিম বুলি এইটো মই মোৰ কথাটো কৈছো কিন্তু সি কি কয় নাজানো কিন্তু তাৰ মানে ৰিপ্লাইটো পালেহে গম পাম ঠিক আছে তো সমূহ অসমবাসী ৰাইজক এইটো খালি অনুৰোধ জনাইছো মই আপোনালোকে যিমান পাৰে সিমান এইটো ভিডিঅ'টো শ্বেয়াৰ কৰিব খালি দেই শ্বেয়াৰ নকৰাকৈ থাকিব আকৌ যাতে এইটো শ্যামন্তিকা মোৰ ভিডিঅ'টো মোৰ দেখিব পায় মই যেন মানুহজন মই কৈছো যেন বিয়া পাতিম বুলি খালি কেনেদৰে কি লয় নাজানো কিন্তু মই কিন্তু বহুত ভাল পাওঁ খালি মোৰ টকচটো চাই একদম বহুত দুখ লাগিলে ইমান অত্যাচাৰ কৰে ৰাতিপুৱাই মাৰিবলৈ আৰম্ভ কৰি দিয়ে বুলি কৈছে শুনে পাইছে নেকি আপোনালোকে ৰাতিপুৱাই যেতিয়ালৈকে মহিলাক যেতিয়ালৈকে আই জ্ঞান নকৰিব তেতিয়ালৈকে আমাৰ ইয়াত অন্যায় অত্যাচাৰ গোটেই বাঢ়ি গৈ থাকিব ঠিক আছে তো সেইটো কাৰণে মহিলাক মহিলা দৃষ্টিৰে চাব লাগে হা এইটো এইটো কা পুৰুষ নেকি মূৰ্খ নেকি এইটো কাউপিতটোক মই গৌৰৱ দিম কয়টো সঁচা কথা কৈছো মই জানমণিক বহুত ভাল পাওঁ কিন্তু মই আপোনালোকৰ আগত মই ভিডিঅ'টো প্ৰস্তুত কৰি দিলোঁ আপোনালোকে শ্বেয়াৰ কৰিব আৰু জানমণিয়ে মানে এইটো কেনেদৰে গ্ৰহণ কৰে কিন্তু নাজানো কিন্তু মই হ'লেও ৰিপ্লাইলৈ বাট চাই আছোঁ কিন্তু মই ৰিপ্লাইটো পাম বুলি মই আশা কৰিছোঁ এইটো মোৰ মুখতে ৰিপ্লাইটো পাম বুলি মই একদম বহুত আগ্ৰহে বাট চাই আছোঁ কিন্তু আপোনালোকে ভিডিঅ' শ্বেয়াৰ কৰি দিয়ক দেই।